হেল্ল' গুড মৰ্ণিং ফ্ৰেণ্ডছ, কেনে আছে আপোনালোক? আজিৰ ফ্ৰাইডে ভ্লগটো ইয়াতে ষ্টাৰ্ট কৰিছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ইয়াত এটা টেষ্টি পৰঠা, মিঠাই, লগত এটা বিৰাট টেষ্টি ডিছ আৰু আছে অলপ লং ড্ৰাইভ। তেতিয়াহ'লে আহক আমি আজিৰ ভ্লগটো ইয়াতে ষ্টাৰ্ট কৰোঁ। আজি ৰাতিপুৱা ফ্ৰাইডে আছিলে, উঠোঁতে দেৰি হ'ল, সেইকাৰণে আমি ব্ৰেকফাষ্টটো বাহিৰৰ পৰা অৰ্ডাৰ কৰিলোঁ। এয়া হৈছে আলু পৰঠা। আলু পৰঠাটো এখন ইণ্ডিয়ান ভেজিটেৰিয়ান ৰেষ্টুৰেণ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। আমাৰ একেবাৰে ওচৰতে, দৌৰ মাৰিলেই পায়। তেওঁলোকে খুব ধুনীয়া পৰঠা বনায় আৰু তেওঁলোকৰ তাত ইণ্ডিয়ান যিকোনো ডিছ বহুত ধুনীয়া তেওঁলোকে বনায়। আৰু মিঠাই স্পেচিয়েল একচুৱেলি তেওঁলোক, এয়া মিঠাইও আনিছোঁ, এইটো গুড়ৰ পেৰা, বহুত বেছি টেষ্টি। তাৰপাছত আহকচোন চাওঁ এটা আজি ফ্ৰাইডে এটা টেষ্টি ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইটো হৈছে ৰাজমা। ৰাজমাখিনিত মই আলু আৰু গোটা গৰম মচলা দি বইল কৰি লৈছোঁ। এয়া চাওক, ৰাজমাখিনি সুন্দৰকৈ বইল হৈ গৈছে। এই ৰেচিপিটো মই নহৰু পিঁয়াজ নিদিয়াকৈ বনাম, আপোনালোকে চাব, বহুত বেছি টেষ্টি হয়। এয়া মই ৰাজমাহ সিজোৱা পানীখিনি আৰু ৰাজমাহখিনি ছেপাৰেট কৰি লৈছোঁ। তাৰপাছতে মই লৈ ল'ম এটা ডাঙৰ চাইজৰ বিলাহী। আৰু মোৰ যেতিয়া কেতিয়াবা মিক্সি চলাবলৈ মন নাথাকে, মই এনেদৰে বিলাহীটো ৰুকি লওঁ। এয়া চাওক কিমান ধুনীয়াকৈ বিলাহীটো ৰুকি ল'লোঁ। তাৰপাছত মই এয়া কুকাৰত তেল দিম। তেল মই খুব কম পৰিমাণে ইউজ কৰোঁ, আপোনালোকে আপোনালোকৰ হিচাপত ইউজ কৰিব, যিমান পাৰি তেল কম খোৱাই ভাল। তাৰপাছত তেলতে মই দি দিম হালধি আৰু কিছু ধনিয়া গুড়ি। হালধি আৰু ধনিয়া গুড়ি দিয়াৰ পাছত মই এবাৰ সুন্দৰকৈ লৰাই দিম, যাতে তেলৰ লগত মিক্স হৈ যায় হালধি আৰু ধনিয়া গুড়িখিনি। তেল যিহেতু কম আছে, এবাৰ লৰাই দিলেহে ভালদৰে মিক্স হয়। তাৰপাছত মই ৰুকি লোৱা বিলাহীখিনি দিম। ৰুকি লোৱা বিলাহীখিনি দিও মই এবাৰ ভালদৰে মিলাই দিম, যাতে তেলৰ লগত ভালদৰে মিক্স হৈ যায়। এয়া এইটো দেখিছে আপোনালোকে মচলাৰ পেকেট, এইটো ধাবা ডাল বুলি মই যিটো ৰাজমাহ আনিছিলোঁ, ৰাজমাহ পেকেটৰ ভিতৰতে আছিলে। খুব সম্ভৱ এইটো ৰাজমাহত দিয়া বা তৰকাৰী দালি এইবোৰত দিয়া মচলা, ধাবাত ইউজ কৰা। এইটো মচলা দিলে ৰাজমাহটোৰ টেষ্ট খুবেই ধুনীয়া হৈ যায়। মই পেকেটটোৰ লগতে ফ্ৰী পাইছিলোঁ। এইটো মচলা সৰু চাহ চামুচেৰে এচামুচ দিছোঁ, দি মই ভালদৰে এবাৰ লৰাই দিম। তাৰপাছতে এয়া হৈছে দৈ। দৈ ইয়াত এনেদৰে কিনিবলৈ পায়। এইটো আলেন ফাৰ্মৰ পৰা লোৱা দৈ, আৰু দৈটো ইয়াত ওপৰত এক্সপায়াৰীটো লিখা আছে। দৈ এনেকুৱা দৈৰ পেকেটবোৰৰ সাধাৰণতে এক্সপায়াৰী এসপ্তাহমান থাকে, আৰু কেতিয়াবা যদি ডাঙৰ পেকেট হয় কেতিয়াবা বেছিদিনো থাকে। এই দৈটো খুব গোটা হয় আৰু ইয়াৰ ওপৰত ক্ৰীমটো সাধাৰণতে নাথাকে। এয়া দৈ মই আমাৰ ৰাজমাহখিনিৰ, ৰাজমাহ মচলাখিনিত মই প্ৰায় দুচামুচ ডাঙৰ চামুচেৰে দি দিম। আৰু দৈখিনি দি মই এবাৰ ভালদৰে লৰাই দিম, কিছু সময় তেনেদৰে লৰাই থাকিম যাতে দৈখিনি ফাটি নাযায়। এতিয়া ৰংটো ধুনীয়া হ'বলৈ মই কাশ্মীৰী জলকীয়াৰ গুড়ি কিছু দি দিছোঁ। ইয়াত যিটো কাশ্মীৰী জলকীয়াৰ গুড়ি পায় সেইটো জ্বলা একেবাৰেই নাথাকে। মই কাশ্মীৰী জলকীয়াৰ গুড়িটো মাত্ৰ ৰঙৰ বাবেহে দিওঁ। মই কেতিয়াও জলকীয়াৰ গুড়ি ইউজ নকৰোঁ,
এইখিনি দিয়ার পাছতে মই আৰু কিছু পৰিমাণে দিম কচুৰি মেথি। কচুৰি মেথি দিলে খুব ধুনীয়া গোন্ধ এটা ওলায়। কিন্তু কচুৰি মেথি দিওঁতে সাৱধান হ'ব যাতে কম পৰিমাণে দিয়ে, বেছি পৰিমাণে দিলে তিতা হ'ব পাৰে যিহেতু মেথিৰ এটা তিতা ভাব থাকে। তাৰপাছতে সিজাই লোৱা ৰাজমাহখিনি দি দিম আৰু ৰাজমাহখিনি মই ভালদৰে মিহলাই প্ৰায় 3-4 মিনিট মই হাই ফ্লেমত ভাজিম ভালদৰে। এয়া ৰাজমাহখিনি মই 3-4 মিনিট ভালদৰে ভাজি লৈ এতিয়া ৰাজমাহ সিজোৱা পানীখিনি মই ইয়াত দি দিম। পানীখিনি দি দি মই এটা ভালদৰে উতল হাম, প্ৰথমতে মিহলাই লওঁ, তাৰপাছত ভালদৰে উতলিবলৈ দিম। এয়া আমাৰ ৰাজমাহৰ তৰকাৰী ৰেডি হৈ গৈছে। এইটো খুবেই সোৱাদ লগা, পিঁয়াজ আৰু নহৰুৰ কোনো দৰকাৰ নাই, বিৰাট টেষ্টি। আপোনালোকে কেতিয়াবা নহৰু পিঁয়াজ নিদিয়াকৈ এনেদৰে বনাই চাবচোন, খুবেই সোৱাদ লাগে। আৰু এইটো ৰাজমাহৰ তৰকাৰী আপুনি ভাতৰ লগত নাইবা ৰুটিৰ লগত নাইবা লুচিৰ লগতো পৰিৱেশন কৰিব পাৰে। আৰু মোৰ সকলোতকৈ প্ৰিয় হ'ল ৰাজমাহত যেতিয়া আলু দিওঁ, সেই আলু পিছৰ সোৱাদ যে কিমান ধুনীয়া হয় মোৰ বিৰাটেই প্ৰিয়। সেয়েহে মই ৰাজমাহ বনালে সদায় আলু দিওঁ। তাৰপাছত এই ডিছটো আপোনালোকে আপোনালোকৰ পৰিয়াল, বন্ধু বান্ধৱ, আলহী অতিথিক পৰিৱেশন কৰক, কোনেও নক'ব যে ইয়াত পিঁয়াজ বা নহৰু নাই দিয়া।